ঘৰত যেতিয়া ল'ৰা ছোৱালীবোৰে জেদ কৰে পিজ্জা খাবৰ কাৰণে তেতিয়া মই পিজ্জাটো বনাওঁ এনেকৈ মানে এই পিজ্জাটো বনালে ল'ৰা ছোৱালী ক্ষতিও নকৰে আৰু খাবলৈও টেষ্টি হয়, বহুতেই টেষ্টি হয়। মই কেনেকৈ বনালোঁ এই পিজ্জাটো তাৰ কাৰণে ভিডিঅ'টো আগলৈ চাওকচোন। এই পিজ্জাটো বনাবৰ কাৰণে মই 1 কাপ ময়দা লৈ লৈছোঁ। ময়দাৰ জেগাত আপোনালোকে আটাও ল'ব পাৰে। আৰু ইয়াত মই এড কৰিছোঁ আধা চামুচতকৈ কম নিমখ আৰু আধা চামুচ চেনি, অকণমান চ'ডা খাৰ আৰু অকণমান বেকিং পাউডাৰ, মানে যিমান চ'ডা খাৰ লয় নহয় তাতকৈ অকণমান বেছি বেকিং পাউডাৰ ল'ব পাৰে। মই আধা চামুচতকৈ কমকৈ লৈছোঁ। আৰু ইয়াত 2 চামুচ মই ৰিফাইন অইল ইউজ কৰিছোঁ, মানে এইটো দিলে অকণমান কোমল হয় আৰু তাৰ কাৰণে। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। আৰু ইয়াত মই অলপকৈ পানী এড কৰি পেলাই এইটো মই এটা চফ্ট আটা লগাই ল'ম, মানে যেনেকৈ আমি ৰুটিৰ কাৰণে আটা সানো নহয় তেনেকৈ পেলাই ৰুটিটো একদম কোমলকৈ সানি ল'ব লাগে। আৰু এয়া চাওক মই আটাখিনি সানি ল'লোঁ। আটাখিনি সানা আৰু কিমান কোমল হৈছে আপোনালোকে ধৰিব পাৰিছে। এতিয়া মই এইটো ঢাকি পেলাই আধা ঘণ্টামানৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম। আৰু যেতিয়ালৈকে সেইটো ৰেষ্ট কৰে তেতিয়ালৈকে মই ইয়াত এতিয়া পনীৰ মানে গ্ৰেট কৰি ল'ম। আৰু মই ইয়াত 100 গ্ৰাম পনীৰ লৈছিলোঁ। পনীৰটো মই ঘৰতে বনোৱা পনীৰ হয়, সেইকাৰণে বহুত বেছি কোমল হয়। আৰু মই মানে গ্ৰেট কৰিবৰ কাৰণে বহুত বেছিকৈ ভালদৰে পনীৰটো জমোৱাও নাছিলোঁ। ঘৰত এইদৰে পিজ্জা বনালে খাবলৈও ভাল লাগে আৰু ল'ৰা ছোৱালীবিলাকৰ ক্ষতিও নকৰে। আৰু এয়া চাওক মোৰ পনীৰখিনি গ্ৰেট কৰি হৈ গ'ল। ইয়াত মই পনীৰখিনিত অকণমান নিমখ এড কৰি দিছোঁ, একদম মানে 1 পিঞ্চমান হ'ব আৰু একে আধা চামুচতকৈ কম, মানে অকণমান নিমখ এড কৰি পেলাই এইখিনি মই মিলাই লৈছোঁ। নিমখৰ বাহিৰে বেলেগ মই একোৱেই এড কৰা নাই। আৰু আনফালে মোৰ আটাটো আধা ঘণ্টা হৈ গ'ল ৰেষ্ট কৰা। এতিয়া মই এইটো 2টা ভাগত ভাগ কৰি ল'ম, মানে ইমানখিনি আটা দি মই 1 কাপ আটা দি মানে মোৰ 2টা পিজ্জা হ'ব। আৰু এতিয়া আটাৰ এটা লাডু হাতত লৈ পেলাই মই দুইখন হাতে একদম এইটো গোল কৰি ল'ম, মানে অকণমান মিহি কৰি ল'ম। আৰু মিহিত কোমলকৈ লগোৱা আটা যেতিয়া মিহি হ'বই। আৰু এইটো মই মিহি হৈ যোৱাৰ পিছত মই এইটো এটা একদম বাতি, মানে যেনেকৈ আমি বাতি বনাওঁ নহয়, মানে কচুৰি বনাওঁ নহয়, কচুৰিৰ শ্বেপটো দিব দিয়ে যেনেকৈ বনাওঁ তেনেকৈ এইটো ডো শ্বেপত মানে বাতি এটাৰ নিচিনাকৈ কৰি ল'ম। তাৰ ভিতৰত মই এতিয়া পনীৰৰ যোনখিনি গ্ৰেট কৰি থৈছিলোঁ সেই পনীৰখিনি মই ভিতৰত সোমাই পেলাই একদম এইটো কচুৰিৰ নিচিনাকৈ বন্ধ কৰি দিম, মানে একে ভালদৰে চিল কৰি দিম। আৰু তাৰ লেয়াৰটোৰ ভিতৰত পনীৰ আপুনি নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে। মই এই জলপান খোৱা চামুচ এখনেৰে 2 চামুচ পনীৰ এড কৰিছোঁ, কাৰণ পনীৰটো যিমান হয় সিমানেই খাবলৈ ভাল লাগে। আৰু এয়া চাওক মোৰ হৈ গ'ল এইটো পনীৰটো ভৰোৱা। এতিয়া মই প্লেটফৰ্মত অকণমান শুকান ময়দা লৈ লৈছোঁ। আৰু আটাৰ যোনটো মানে পনীৰ ভৰাই থোৱা লাডু হয় নহয়, সেই লাডুটো মই মানে ৰুটি যেনেকৈ বেলে তেনেকৈ বেলি ল'ম। আৰু কিন্তু ৰুটিৰ নিচিনা পাতলা কৰিব নালাগে, অকণমান পিজ্জা নিচিনা ডাঠ কৰিব লাগে। ইয়াৰ থিকনেছটো চাই লওক। ইয়াত আমি বেকিং চ'ডা আৰু বেকিং পাউডাৰ দিছোঁ, তাৰ কাৰণে এইটো ফুলিবও। আৰু এখন মই এনেকুৱা কাটা চামুচ লৈ লৈছোঁ, কাটা চামুচখন দি এইটো একদম পূৰা গোটেই মানে ৰুটিটো ফুটা কৰি দিম, যাতে এইটো ফুলি নাহে। ৰুটিটো বেলি হৈ যোৱাৰ পিছত মই গেছত এখন টাৱা গৰম কৰি লৈছোঁ। টাৱাখনত অকণমান দেৰি কাৰণে ৰুটিটো 2টা ছাইডে মানে ফ্ৰাই কৰি ল'ম, মানে সেই ফ্ৰাই মানে 2টা ছাইডে অকণমান সিজাই ল'ম, আৰু যাতে পিজ্জাটো বনালে মানে অকণমান ক্ৰিস্পি হয় আৰু তাৰ কাৰণে। আৰু আপোনালোক কোনে কোনে এনেদৰে পিজ্জা বনাই মোক জনাবচোন কমেণ্ট কৰি। আৰু ইয়াৰফালে মোৰ ৰুটিটো হৈও গ'ল, ৰুটি মানে পিজ্জাটো। আৰু এতিয়া মই এইটো মানে টাৱাখনৰ পৰা নমাই ল'ম। আৰু নমাই লৈ পেলাই মই এখন চিম্পুল প্লেটত আজি পিজ্জাটো বনাম। এই প্লেটখনত মই অকণমান শুকান ময়দা দি লৈছোঁ, যাতে তলত লাগি নধৰে তাৰ কাৰণে। আৰু এতিয়া মই পিজ্জাটো প্লেটখনৰ ওপৰত এড কৰি দিম। যোনটো ছাইডে মানে অকণমান বেছিকৈ সিজিছে সেই ছাইডটো ওপৰলৈ কৰি দিছোঁ। আৰু মই সিটো ছাইড তললৈ কৰি দিছোঁ, ওপৰলৈ কৰি পেলাই ইয়াৰ ওপৰত এতিয়া মই অকণমান পিজ্জা চচ লৈছোঁ, মানে বহুত বেছি লোৱা নাই, অকণমানেই লৈছোঁ। আৰু মই ইয়াত 1.5 চামুচমান হ'ব মই টমাটৰ কেটচপ এড কৰি দিছোঁ। আপোনালোকে ইয়াত যদি টমাটৰ কেটচপৰ জেগাত যদি পিজ্জা চচ দিব বিচাৰে তেতিয়াহ'লে পিজ্জা চচো দিব পাৰে। মই মানে আজি দিব বিচৰা নাছিলোঁ, সেইকাৰণে মই অকণমানেই দিছোঁ, যাতে ফ্লেভাৰটো আহি যায়। আৰু চামুচ এখন দি এইখিনি গোটেইখিনি মিলাই দিম গোটেই পিজ্জাটোত। আনফালে মই অকণমান চীজো এড কৰি দিছোঁ, চীজটো মই গ্ৰেট কৰি এড কৰিছোঁ। আৰু এয়া মই অকণমান পিজ্জাটো সজাবৰ কাৰণে মানে কেপচিকাম এড কৰিছোঁ আৰু পিঁয়াজ এড কৰিছোঁ। ইয়াত আপোনালোকে নিজৰ ইচ্ছা অনুসৰি চব্জিবোৰ দিব পাৰে। কেপচিকাম আৰু পিঁয়াজ দি সজোৱাৰ পিছত মই ইয়াত পনীৰ এড কৰি দিছোঁ। পনীৰৰ পিচেছকেইটা মই ফ্ৰাই কৰি লৈছিলোঁ। ফ্ৰাই পনীৰৰ জেগাত কেঁচা পনীৰো ব্যৱহাৰ কৰিব পাৰে, বা বেচনত মানে যোনটো মিলাই পেলাই ফ্ৰাই কৰে নহয়, সেই তেনেদৰে বেচনৰ পকৰি হিচাপতো পনীৰটো ফ্ৰাই কৰিব পাৰে, তেতিয়াও ভাল লাগে। ওপৰৰ পৰা আৰু অকণমান চীজ এড কৰি দিছোঁ। চীজটোৰ লগতে মই যোনটো ষ্টাফিঙত পনীৰ ব্যৱহাৰ কৰিছিলোঁ সেই পনীৰটো বেছি হৈ আছিলে অকণমান, তাকো মই এড কৰি দিছোঁ। আনফালে এটা গেছত মই কেৰাহী গৰম কৰি লৈছোঁ। কেৰাহীটোত 2-3 চামুচমান নিমখ এড কৰিছোঁ, আৰু এডাল ষ্টেণ্ড ৰাখি পেলাই কেৰাহীটো একদম পূৰা গৰম কৰি লৈছিলোঁ প্ৰথমতে। তাৰপিছত মই পিজ্জাটো এনেকৈ লাহেকৈ বহুৱাই দিম, আৰু বহুৱাই পেলাই ঢাকি পেলাই এইটো 10 মিনিটমানৰ কাৰণে সিজিবলৈ দিম হাই ফ্লেমতে।
আৰু এয়া পিজ্জাটো সিজিবলৈ দিয়া মোৰ 10 মিনিট হৈ গ'ল। 10 মিনিটত মই এবাৰ চেক কৰি ল'ম। হেতাখন দি এনেকৈ কিনাৰটো অকণমান দবাই চাব, যদি টান হৈ গৈছে তেতিয়া জানিব হৈ গ'ল। আৰু এয়া মোৰ পিজ্জাটো হৈ গ'ল। এতিয়া মই এইটো উলিয়াই ল'ম। পিজ্জাটো উলিয়াই লৈ পেলাই আপুনি ইয়াত অৰিগেনো চিলি ফ্লেক্স এড কৰিব পাৰে। মই আজি একোৱে এড কৰা নাই, একদম চিম্পুল পিজ্জা ৰাখিছোঁ। আৰু এয়া চাওক, মই এতিয়া পিজ্জাটো কাটি ল'ম। আৰু এয়া চাওক, পিজ্জাটো কাটোতে কিমান সহজভাৱে কাটা গৈছে, আপোনালোকে দেখি গম পাইছে কিমান কোমল হৈছে। আৰু এইটো খাবলৈও বিৰাটেই টেষ্টি হয়। এবাৰ এনেকৈ এই ৰেচিপিটো ট্ৰাই কৰি চাব, আপোনাৰ ঘৰৰ ল'ৰা ছোৱালী সকলোৱে ভাল পাব। আৰু মই এটা পিচ উঠাই দেখাই দিছোঁ, ইয়াৰ তল চাইডটো চাওক কিমান ক্ৰিস্পি হৈছে। এইদৰে যদি পিজ্জা বনাই ঘৰত, তেতিয়াহ'লে ল'ৰা ছোৱালীকো ক্ষতি নকৰে আৰু ল'ৰা ছোৱালীও বহুত ৰাজি হৈ যায়। এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাব। আৰু মই ছেকেণ্ড যোনটো পিজ্জা যোনটো লৈয়াৰ থৈ দিছিলোঁ, সেইটো পিজ্জাও মোৰ হৈ গ'ল। ইয়াৰ ওপৰত মই পনীৰটো দিয়া নাছিলোঁ, অকল চীজ দিয়ে বনাইছিলোঁ। আৰু আপোনালোকক কোনটো পিজ্জা ভাল লাগিছে মোক জনাবচোন কমেণ্ট কৰি। পনীৰ দিয়াটো ভাল লাগিছে নে নাই, পনীৰ নিদিয়াটো ভাল লাগিছে। খাবলৈতো টেষ্ট একেই দুইটা পিজ্জাৰে। আপোনালোকক কোনটো ভাল লাগিছে জনাব। মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব, এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে।